এটা টেবলেটকে দুভাগ কৰি এতিয়াও চাহ বাগিচাৰ ৰোগীক প্ৰদান কৰা হয়। আৰু এই বিস্ফোৰক অভিযোগ চাহ আৰু প্ৰাক্তন চাহ মজদুৰ কংগ্ৰেছ কোষৰ সভাপতি ডেভিড হৰৰ। শনিবাৰে টিয়ক চাহ বাগিচাত সংঘটিত হোৱা ভয়ংকৰ ঘটনাৰ সঠিক তদন্তৰ দাবী তুলি এক সংবাদমেলযোগে উদঙাই দিছে প্ৰকৃতাৰ্থত চাহ বাগিচাৰ চিকিৎসা খণ্ডৰ ভয়ালগা ৰূপ। টিয়কত অনুষ্ঠিত হোৱা সংবাদমেলখনত সভাপতিগৰাকীয়ে এই ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দি তদন্তৰ আওতালৈ বাগিচা কৰ্তৃপক্ষক আনিবলৈও দাবী জনাইছে। আনহাতে এই ঘটনাত প্ৰকৃত দোষীৰ কঠোৰ শাস্তি দাবী তুলি নিৰ্দোষী লোকে যাতে কোনো কাৰণতে হাৰাশাস্তিৰ সন্মুখীন নহয় তাৰ বাবেও দৃষ্টি ৰাখিবলৈ আহ্বান জনাইছে। 31 আগষ্টৰ ঘটনাৰ ক্ষেত্ৰত বৰ্তমানে যিটো তদন্ত প্ৰক্ৰিয়া চলি আছে, এই তদন্ত প্ৰক্ৰিয়া যাতে কোনো ধৰণৰ গাফিলতি কৰা নহয় আৰু চৰকাৰে যদি যাতে কাকো ইয়াত ৰেহাই নিদিয়ে আৰু চৰকাৰে যাতে বিজেপি চৰকাৰে পক্ষপাতিমূলক যাতে ইনকোৱাৰীৰ ক্ষেত্ৰত কাকো মানে সুৰুঙাৰ বাট এৰি নিদিয়ে তেনেকুৱা যাতে তদন্ত হওক, এয়া আমি চৰকাৰক দাবী জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, টাইম 8।